Hello everyone, welcome back to my channel. Friends, my today video to apnaluk sokoluke thank you kobor kane bonaisu. Well, apnaluke jodi mur videos bilak sai tene hole apnaluke nichoy gom pai je moi mur channel to mur family hisape regard koru. Aru kedin man agote mur family to 100 jon members e join korisile aru moi tetia apnaluk thank you kobor kane video bonaisilu. মই তেতিয়া বিৰাতে এক্সাইটেড আছিলো আৰু আজি আকৌ এবাৰ মই আপোনালোকক থ্যাংক ইউ কবৰ কাৰণে এইটো ভিডিও বনাইছো কাৰণ মোৰ এই ফেমিলিটো 100 ৰ পৰা ডাঙৰ হৈ পলাই 1000 হৈছে মানে 1000 জন মেম্বাৰছে জয়েন কৰিছে মোৰ চেনেলটো জোয়াকালি সো মই জোয়াকালিৰ পৰাই মানে বিৰাতে এক্সাইটেড আছো কিন্তু এবাৰ অলপমান ফিলিংটো বেলেগ লাষ্ট টাইমতকে এবাৰ মই অলপমান কনশিয়াস হৈছো আৰু অলপমান মানে ৰেসপন্সিবিলিটি বাঢ়িছে নিচিনা ফিল হৈছে কিন্তু মই ট্ৰাই কৰিম মোৰ লেভেল বেষ্ট ট্ৰাই কৰিম যাতে মই আপোনালোকৰ বাবে সদায় এনেকৈ ভিডিঅ' বনাই গৈ থাকিব পাৰোঁ ফ্ৰেণ্ডছ মই যেতিয়া ৰুমত বহি পেলাই ভিডিঅ' বনাওঁ আৰু আপলোড কৰোঁ মোৰ ইমানটা আন্দাজা নাথাকে যে মই যিখিনি ভিডিঅ' বনাওঁ সেইখিনি বস্তু মানে মই যি কনভে কৰিব বিচাৰোঁ সেইখিনি বস্তু কনভে হৈছেনে হোৱা নাই মোৰ সেইটো ইমানটা আন্দাজা নাথাকে আৰু তাতে মানে আপোনালোকৰ যিখিনি কমেণ্টছ আহে সেইখিনি বহুত কামত দিয়ে আৰু মোৰ কাৰণে সেইখিনি বহুত ভেলুৱেবল হয় মই আপোনালোকৰ প্ৰতিটো কমেণ্ট পঢ়োঁ আৰু আপোনালোকে যিখিনি কয় মোৰ মই সঁচাকৈ গোটেইখিনি পঢ়োঁ আৰু ইট মিনছ এ লট টু মি চ' থেংক ইউ চ' মাছ আপোনালোকৰ যিবিলাক ভাল ভাল কমেণ্টছ আহে তাৰ পৰা মানে কি মই আন্দাজা লগাব পাৰোঁ যে মই যেনেকুৱা ধৰণে কনভে কৰিব বিচাৰিছোঁ সেইখিনি বস্তু কনভে হৈছে আৰু ক'ৰবাত যদি মই কিবা ভুল কৰোঁ আপোনালোকে যদি আঙুলিয়াই দিয়ে সেইটোৰ পৰা মই ভালেখিনি শিকিছোঁ আৰু যেতিয়াৰ পৰা মই চেনেলটো ষ্টাৰ্ট কৰিছোঁ মই নিজে ফিল কৰিছোঁ যে ময়ো লাহে লাহে গ্ৰ' কৰি আছোঁ এজ এন ইণ্ডিভিজুৱেল চ' থেংক ইউ চ' মাছ আৰু মই এনেকৈ ক'ম যে আপোনালোকে যেন মোক সদায় এনেকৈ ছাপৰ্ট কৰি থাকে আৰু আমি যেন একেলগে গ্ৰ' কৰোঁ মই আমি একেলগে গ্ৰ' কৰোঁ বুলি এইকাৰণে কৈছোঁ কাৰণ মই কনচিডাৰ কৰোঁ যে আমি এটা টীম হয় য'ত আপোনালোকৰ পৰা মই ভালেখিনি কথা শিকিছোঁ আৰু শিকিম আৰু মই যি অলপ পাৰোঁ সেইখিনি শ্বেয়াৰ কৰোঁ আৰু মই যিখিনি কথা কওঁ তাৰ পৰা যদি মই কিবা 1%টো যদি কাৰোবাক হেল্প কৰিব পাৰিছোঁ বা মটিভেট কৰিব পাৰিছোঁ তেনেহ'লে মাই জব ইজ ডান চ' আমি এটা টীম আৰু আশা কৰোঁ যেন এই মানে কি আমাৰ যিটো ৰিলেশ্যন সেইটো যেন আগলৈও এনেকৈ থাকে আপোনালোকে যেন মোক সদায় ছাপৰ্ট কৰে আৰু আমি যেন আৰু গ্ৰ' কৰি কৰি যেন আমাৰ ফেমিলিটো আৰু ডাঙৰ হয় চ' সেইটোৱে মই আশা কৰোঁ আৰু মানে মই আজি বিশেষ বেলেগ কোনো এজেণ্ডা লৈ পেলাই মানে বেলেগ কোনো টপিক লৈ পেলাই ভিডিঅ'টো বনোৱা নাই বাছ আপোনালোকক থেংক ইউ ক'বৰ কাৰণে এইটো ভিডিঅ' বনাইছোঁ চ' ফ্ৰেণ্ডছ আজিৰ কাৰণে ইমানেই আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ চ' আপোনালোক যদি নতুন হয় মোৰ চেনেলত তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি অলৰেডি ছাবস্ক্ৰাইব কৰিছে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব গতিকে টিল দেন টেক কেয়াৰ আকৌ লগ পাম মোৰ নেক্সট ভিডিঅ'টোত